নমস্কাৰ স্বৰণ্যত নতুন এটা ভিডিঅ' গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি থকা যিখিনি নেকি ছেকেণ্ড ফ'ৰ্ড আৰু ছিক্স ছেমেষ্টাৰ ল'ৰা ছোৱালী আছে ৰেগুলাৰ তথা ইয়াৰ বাবে তেওঁলোকৰ যিটো ফৰ্ম ফিলাপৰ এখন নটিছ জাৰি কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা লগতে তেওঁলোকৰ যিটো নেকি ফাইনেল এক্সাম তাৰ বিষয়ে এটা নতুনকৈ নটিফিকেশ্যনত মেনচন কৰা হৈছে কি আছে নটিফিকেশ্যন আপোনালোক চিম্প্লি দেখুৱাই দিছোঁ ত' এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যনটো জাৰি কৰিছে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা ত' এইখন নটিফিকেশ্যন আপোনালোকৰ ছিম্পলি বি এ বি এছ চি বি কম ছিক্স আৰু ফ'ৰ্থ লগতে ছেকেণ্ড চেমিষ্টাৰ যিখিনি নেকি ৰেগুলাৰ এৰিয়াৰ একজামিনেশ্যনৰ ফৰ্ম ফিলাপৰ বিষয়ে কোৱা আছে ত' ইয়াত চিম্পলি নটিছ এখন জাৰি কৰা হৈছে যিখিনি নেকি বি এ বি এছ চি বি কমৰ ৰেগুলাৰ তথা এৰিয়াৰ যিখিনি নেকি ল'ৰা ছোৱালী আছে তেওঁ একচেপ্ট আইডল আইডলৰ বাহিৰে অকল বাকীখিনিৰ বাবে তো তেওঁলোকৰ যিটো অনলাইন ফৰ্ম ফিলাপৰ যিটো ডেট ইতিমধ্যে ঘোষণা হৈ গৈছে ফাৰ্ষ্ট জুলাই দুহেজাৰ বিছৰ পৰা আপোনালোকৰ যিটো নেকি অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব লগতে তেওঁলোকৰ যিটো নেকি অনলাইন যিটো এক্সাম হ'ব যিটো একজামিনেশ্যন কথা হৈছে ত' আগতে আছিল অফলাইন প্ৰচেছ বা আপোনালোকে ৰিটাৰ্ণ এক্সাম দিব লাগিছিল ত' এইবাৰ তেওঁলোকে নতুন চিষ্টেম জাৰি কৰিছে যিটো হৈছে অনলাইন চিষ্টেমৰ জৰিয়তে আপোনালোকে এক্সাম দিব পাৰিব ত' অনলাইন চিষ্টেমটো কেনেকুৱা ধৰণৰ প্ৰচেছ হ'ব তেওঁলোকে ন'টিফাই কৰিব লেটাৰ লগতে আপোনালোকৰ যিটো লাষ্ট ডেট থাকিব অনলাইন ফৰ্ম ফিলাপৰ ইয়াত চিম্পলি কৰা হৈছে পিছত তেওঁলোকে ডিছকাছ কৰি আপোনালোকৰ যিটো লাষ্ট ডেট থাকিব অনলাইন ফৰ্ম ফিলাপৰ সেইটো মেনচন কৰা হ'ব আপোনালোকে আপডেট থাকিব বাবে ছাব নাপাহৰিব নেক্সট কথাটো হ'ল যে ইয়াত কিছুমান কেয়াৰফুলি যেতিয়া ফৰ্ম ফিল আপ কৰিব অনলাইন ফৰ্মবিলাক তেতিয়া কিছুমান কাইণ্ডলি কিছুমান ইম্পৰ্টেণ্ট পইণ্ট দি আছে যিখিনি আপোনালোকে মেচন কৰিব লাগিব বা মন কৰিব লাগিব অনলাইন ফৰ্ম ফিল আপৰ সময়ত তো ইয়াত প্ৰথম পোনটোত কোৱা হৈছে যিখিনি নেকি ল'ৰা ছোৱালী আছে তেওঁলোকে ফৰ্ম ফিল আপটো নিজাববীয়াকৈ কৰিব পাৰিব লগতে কোৱা হৈছে যিখিনি নেকি ল'ৰা ছোৱালীয়ে ফৰ্ম ফিল আপ কৰিব তাতে যিটো নেকি হাৰ্ড কপি এটা অৰ্থাৎ যিটো নেকি প্ৰিণ্টত ওলাব তেওঁলোকে ল'ব লাগিব লগতে যেতিয়া ফৰ্ম ফিল আপ কৰিব তেতিয়া কোনো ধৰণৰ পে'মেণ্ট কৰিব নালাগে বুলি কোৱা হৈছে অৰ্থাৎ ডাইৰেক্টলি পে'মেণ্ট কৰিব নালাগে বুলি কোৱা নাই ডাইৰেক্টলি আপোনালোকে যেতিয়া অনলাইন ফৰ্ম ফিলাপ কৰিব তেতিয়া এখন চালান ওলাব যিটো হৈছে আপোনালোকৰ এমাউণ্টটো মেনশ্যন কৰা এখন চালান ওলাব যিটো এমাউণ্টটোৰ লগত আপোনালোকে কলেজত জমা লাগিব লাগিব তো এইখিনি আপোনালোকে ভালদৰে পঢ়ি ল'ব নেক্সট আমি কথা পাতিম যিটো নেকি ইম্পৰ্টেণ্ট পইণ্ট অৰ্থাৎ যিটো নেকি আপোনালোকৰ কিমান পইচা কোনটোৰ বাবে কিমান পইচা হ'ব আপোনালোকক চিম্প্লি দেখুৱাই দিছোঁ তো এইখন হৈছে সেই অফিচিয়েল যিখন নেকি আপোনালোকৰ কোনটো ছাবজেক্টত বা কোনো ধৰণৰ মেজৰ জেনেৰেল কেনেকুৱা ধৰণৰ পইচা হ'ব একজামিনেশ্যন ফৰ্মৰ ক্ষেত্ৰত ত' আপোনালোকে মেনচন কৰিলোঁ মই চাই দিছোঁ আপোনালোকক প্ৰথমে প্ৰথমতে মেনচন কৰা হৈছে বি এ বি এছ চি বি কম যিটো নেকি ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেমিষ্টাৰৰ বাবে ইয়াত ট'টেল যিটো নেকি মেজৰ থাকিব মেজৰসকলৰ বাবে ছয়শ দহ টকা দিব লাগিব লগতে যিখিনি জেনেৰেল আছে তেওঁলোকৰ বাবে থাকিব চাৰিশ নব্বৈ টকা লগতে যিখিনি নেকি যদিহে কাৰোবাৰ বেগ থাকে প্ৰিভিয়াছ ইয়েৰত তেওঁলোকে দিব লাগিব এক্সট্ৰাকৈ ছয়শ দহ টকা ইয়াৰ উপৰি আপোনালোকৰ ছাবজেক্ট ৱাইজ চাৰিশ চাৰিশ নব্বৈ টকা ট'টেল আপোনালোকৰ প্ৰায় এঘাৰশ যদি মে মেজৰ থাকে তেতিয়া ডেফিনেটলি আপোনালোকৰ পোন্ধৰশ ষোল্লশ টকা যদি কোনো ধৰণৰ বেগ নাথাকে তেতিয়াহ'লে ছিম্পলি মেজৰৰ বাবে বাৰশ পোন্ধৰশমান পইচা যাব আৰু যিখিনি নেকি জেনেল থাকে কোনো ধৰণৰ বেগ যদি নাথাকে তেওঁলোকৰ প্ৰায় এতিয়াৰশ বা বাৰশমান পইচা হ'ব অনলাইন ফৰ্ম ফিল আপত লগতে যদিহে বেগ থাকে তেতিয়া ডেফিনেটলি আপোনালোকৰ হয়তো পেপাৰ ৱাইজত তিনি হাজাৰ চাৰি হাজাৰো হ'ব পাৰে অনলাইন ফৰ্ম ফিলাপ ট'টেল পইচা বেগ মিলি তো এনেকুৱা চিম্পুল এটা ধাৰণা লওক যিহেতু এই অভিযান নটিফিকেশ্যনত কোনো ধৰণৰ আখৰ ভালদৰে চিনি পোৱা নাই তাৰ বাবে আপোনালোকক মই ফুল ইনফৰ্মেশ্যনটো দিব নোৱাৰিম হ'লেও আপোনালোকে ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ পৰা অভিযান নটিফিকেশ্যন ডাউনলোড কৰি সম্পূৰ্ণ ভালদৰে আপোনালোকে নিজাবগৈ চাব পাৰে ত' মিনিমাম এটা ধাৰণা লৈ লওক অনলাইন ফৰ্ম ফিলাপৰ ক্ষেত্ৰত কমেও বেগ যদি থাকে আপোনালোকৰ তিনি হাজাৰ চাৰি হাজাৰ টকা এটা খৰচ হ'ব ত' ভিডিঅ'টো লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে গুৱাহাটী ইউনিভাৰ্চিটি নত পঢ়ি থকা ল'ৰা ছোৱালীক জনাওক যাতে তেওঁলোকৰ ফৰ্ম ফিল আপৰ যিটো অনলাইন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হ'ব এক জুলাইৰ পৰা তো তেওঁলোকে ৰেডিঅ' হৈ থকা খুব পইচাৰ ফালৰ পৰাই বা অনলাইন যিটো এক্সাম হোৱা কথা সেই অনলাইন এক্সামৰ বাবে নিজকে প্ৰিপেয়াৰ কৰক আজিৰ পৰাই সেইটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ